namia he kodi silomo ne godi namia he. Oh, apunaluk ahilnya nih kita nomos kamu nih kalau tiap hari serati kue pasta harus pas bosan deh tiap kue asuh lokim pulau lagi boleh bolak deh nongkrong lokim bocah. Taksal namor app tuh ya, taksal ini kota app mau sideor apalagi kalau skinor dekha disu dekha paisa, taksal atau apalagi ya dostoka invest kore nogun dogun pozon tuh toka, kota bohi bohi zikiba pare ya, dostoka ini nohan bohut toka apalagi logo pare, kebar koha zakeba easy, haru ini taksal namor app tuh link ma deskripsiona di tuh sa apalagi gue download kore pare bohut bahalata aplikasi itu, tadah apalagi toka logai bohut toka pozon tuh zikiba pare, kota bohi bohi tenhala key kore, haru bohut itu IPL toka logai bohut kudi kudi toka zikia, tenhala apalagi taksal atau পয়সা এটা ধনরাশি লগায় আপনাৰকে বহুত টকা ইনকাম কৰিব পাৰিব আৰু ডেসক্রিপশনৰ লিংক দিয়া আছে আপোনালোকে যাওক ডাউনলোড কৰক নকল ফাইনালি ৰাজাৰা আমাৰ মাজত উপস্থিত হৈছে এফালে ৰাজাৰা আৰু মোৰ জীৱনৰ ফার্স্ট টাইম ফার্স্ট মিটাকখন গপ কৰিছিলে ফার্স্ট মিটাকখন মোৰ ৰাজাৰা লগত আহিছিলে আৰু জীৱনৰ সেকেন্ড মিটাকখন মোৰ ৰাজাৰা লগত আজি আৰু ৰাজাৰা কিনে লাগিছে মজা লাগিছে বঢ়িয়া লাগিছে আৰু পালি সাইকেল চলাইছো সাইকেল আজি নানেলে বাৰু মটৰ বিয়া কানে অ ই সাইকেল চলাইছিলে দেখিনি কাম কৰি থাকে সো বঢ়িয়া আৰু বহুত আগৰ পালি আসলে হে ই যেটো কলে গপৰত মিটাও আমি বহুত আগতে কৰিছিলো মোৰ জীৱনৰ সাইকেল প্ৰথম মিটা আছিল সেইখন হে তেতিয়াই লগ পোৱা আৰু তাৰ পিছত এবাৰ লগ পাইছিলো ন আৰু এবাৰ বিছনা চাইলে এবাৰ তৃতীয়বাৰ লগ পালো তো ঠিকে আছে বহুত ভাল ভাল কাম কৰি আছে সাইকেল চলাই চলাই বহুত হাই ঘূৰিছে আপোনালোকে তাক সাবস্ক্রাইব কৰক লাইক কৰক কমেন্ট কৰক সব শেয়ার কৰক বাকি খালি মাঝে মাঝে অকণ বেয়া কাম কৰে হয়
মক ভাইরাল কই দে নহয় দেখি নহক বৰ ভাল লাগিলে মজা লাগিলে টিপ টপ লাগিলে আৰু একম তই বুলি কো আপোনালোকে বেৰা পাব একদম পালি হৈ টিকলো মিকলো হয় বহুত আগত লগ পাইছিল ইয়া আৰু কি তেতিয়া পৰা যে ইউটিউবত টিকি আছে লাগি আছে আৰু হেকাৰণে কি সাকসেস পাই গৈ আছে তো আপোনালোকে ইয়াৰ নিচিনা কাম কৰক তাতে ই তেনেকৈ কন্টিনিউ কাম কৰি আছে আপোনালোকে হেতু কৰক নিশ্চয় সাকসেস পাব ধন্যবাদ বৰাতি এ কুব দিন এবালে দেখা পাছে আমাৰ লগত দুজন দাদা আছে ৰাজাদা লগত আহিছিল আৰু কোন বনা হ'ল ৰাজাদা লগত ধৰি কেনে ভাল লাগে আলটিমেট ৰজা মানুহ আৰু মোৰ মানে কি লাইফটো মই এটা বেলেগ ষ্টেজত আছিলো কাৰণ মই বিজনেছত লাগি গৈছিলো মই মোৰ এটা কাৰ ৱাছ আছে আৰু মই ভাবিছিলো জীৱনটো মই গাড়ীটোৱে পাৰ কৰিম নেকি সবকে মই ৰাজাক লগ পাই গলো আৰু ৰাজাক লগ পোৱাৰ পাছৰ পৰা নতুন এটা ৰাস্তা দেখি পাইছো আৰু জীৱনটো বহুত বেছি উজ্জ্বল হৈ উঠিছে আৰু ইউটিউবত মোৰ চেনেলটোৰ নাম আছে ডিম্পু 07 তাকে আপোনালোকে মৰম যাচিব বুলি চাব মই ডেসক্ৰিপচনত লিংক দি দিম দাদা চেনেলটো আৰু এফালে আপোনাৰ ঠিকে আছে তেওঁলোকক খুব আগ্ৰহ কৰাই আছো তাৰ উপৰি মই ভাল লাগে কমেডি পাওঁ মানুহ মোৰ বাৰু এটা চেনেল আছে বাচুবুৰ বুলি আছে অকল কমেডিয়ে কৰোঁ মই বহুত কমেডি কৰোঁ সেইটোৱে কৈছোঁ আৰু আপোনালোকে চাব ডেসক্ৰিপচনৰ লিংক দিছে আৰু আজি ৰাতিপুৱা কেইটা বজাত ঘৰ পাব লাগে বহুত আমি 8টা বজাত ওলাই আহিছোঁ আৰু আহিব পৰা নাই সেইটো কাৰণে এফালে এতিয়া খানা খাই লওঁ এফালে ৰাজাদাহঁত আছে আমি সকলোৱে খাই লওঁ এফালে খাই বৈ লওঁ আপোনালোকে চাই থাকক আৰু ভিডিঅ'টো দেখুৱাই আছোঁ চাই থাকক বনকল আহিলোঁ মিতাপৰ পৰা এতিয়া গৈ আছোঁ ৰাজাদা গাড়ীত ধৰপুৰলৈকে পলক একদম নাচি নাচি গৈ থাকোঁ বিদায় দিলোঁ আৰু ময়ো ঘৰা ঘৰি যাওঁ ভাল লাগিলে ৰাজাদাৰ লগত আজি ৰাজাদাৰ গাড়ীটো উঠিব পাৰিলোঁ যিখন গাড়ী ভিডিঅ'ত দেখি আছিলোঁ আজি নিজৰ চকুৰে দেখা পালোঁ আৰু বাই বাই আৰু পিছত আকৌ লগ পাই থাকিম আমি আৰু দাদা বাই বাই পাই থাকিম আৰু বাই বাই অঁ হ'ব দাদা লিংকটো ভিডিঅ' ডেছক্ৰিপশ্যনত থাকিব চাব আপোনালোকে অ'কে অ'কে থেংক ইউ ভণ্ডকাল আছোঁ এতিয়া ঢলপুৰ চেণ্টাৰত কিন্তু ইয়াতে এতিয়া গাড়ীয়ে পোৱা নাই আহিলোঁ ৰাজাদাৰ গাড়ী ঢলপুৰ চেণ্টাৰলৈকে এতিয়া যাব লাগে মই বিশ্বনাথ চাৰিআলি ইয়াতে ৰৈ থকা হৈ গ'ল এক ঘণ্টা কিন্তু এতিয়ালৈকে গাড়ীয়ে পোৱা নাই এতিয়া কৰিম কেতিয়া আছোঁ এতিয়া আজি ইয়াতে ঢালা চালাই পাৰি শুব লাগিব নে কি হয় গেৰেণ্টি নাই গাড়ী অপেক্ষাত ৰৈ আছোঁ দে আৰু ফাইনেলি আমাৰ মাজত ৰাজাৰ আহি ফাইনেলি জানো আৰু